Hello everyone, welcome to this session. Our A session to আজি আমি ডিসকাস কৰিবলৈ গৈ আছো যে অলৰেডি আমাৰ হাতত আহি পৰিছে এটু আমি অলৰেডি ৰিজাল্টৰ কথা আমি গম পাই গৈছো থাৰ্ড গ্ৰেড আৰু ফোৰ্থ গ্ৰেডৰ আমাৰ অলৰেডি ৰিজাল্ট আমি পাই গৈছো ঠিক আছে ADRE সিলেকশন আমাৰ হৈ গৈছে কিন্তু এতিয়া ৰিসেন্টলি যোৱাকালি হিমন্ত বিশ্ব শৰ্মাই এটা কথা কৈছে যে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদ খালি হয়তো ৰব পাৰে যেটো কথা আমি 15th আমি গম পাইছো 15 জুনত আমি গম পাইছাম যেহেতুকে 1 জুনৰ পৰা আমাৰ স্টার্ট হ'ব জয়নিং গতিকে 15 জুনৰ পিছত আমি গম পাইছাম যে কিমান পোষ্ট খালি থাকে কিমান পোষ্ট খালি নাথাকে এতিয়া ইন দিস কেস তেও এটা কথা কৈছে যে ওভাৰল্যাপিং হৈছে ওভাৰল্যাপিংৰ কথা তেও কৈছে যে ওভাৰল্যাপিং হৈছে এন্ড দ্যাটস কোৱাইট অবভিয়াস কিন্তু যিমান মানুহে ভাবি আছে সিমানটো নাই হোৱা তেও কৈছে যে যদি ওভাৰল্যাপিং হৈছে তেতিয়া হলে জাস্ট 4 to 5% ওভাৰল্যাপিং হৈছে ঠিক আছে সো যদিহে আমি কও যে আমাৰ কিমান আছিল আমাৰ পোষ্ট আছিল 1 লাখ ঠিক আছে এই 1 লাখত কি কৈছে তেও জনাইছে যে 4 ৰ পৰা 5% কি হৈছে ইয়াতে 4 ৰ পৰা 5% ইয়াতে তেও ওভাৰল্যাপিং হোৱা বুলি কৈছে ঠিক আছে এতিয়া টিকাৰ টু ওভাৰল্যাপ কৰি আছে ওভাৰল্যাপিং টু হয় না সো ইয়াতে দিয়া আছে যে 4 to 5% ওভাৰল্যাপিং হৈছে গতিকে 4 to 5% হোৱাৰ লগে তেও কৈছে যে 1 লাখৰ পৰা এতিয়া অকল যদি এপইন্টমেন্ট পায় তেতিয়াহলে 90 to 95000 হে এতিয়া পাব ঠিক আছে সেই কাৰণে তেও কি কৈছে তেও জনাইছে যে এতিয়া 1,10,000 কৈ তেও কি কৰিব নিযুক্তি দিব সেই নিযুক্তি দিলেহে কি হ'ব 1 লাখ হ'ব গতিকে তেও এইটো কথা মেনশন কৰিছে যে তেও কাউন্ট কৰি 1 লাখ মানে একৰ পিছত 5টা শূন্য বহাই কিনে তেও কি কৰিব তেও কাউন্ট কৰি তেও চাকৰি দিব গতিকে ওভাৰল্যাপিং হলো বা জি হলো এতিয়া ইয়েস ওভাৰল্যাপিং হৈছে হেতু তেও নিজেও স্বীকাৰ কৰিছে কিন্তু যেহেতুকে তেও আগতেও কৈছে যে ওভাৰল্যাপিং হোৱাৰ পিছতো আকৌ তেওঁলোকে সেকেন্ড মেৰিট লিষ্ট দিয়াৰ কোনো সিস্টেম নাই কিয়া গতিকে তেও হেকাৰে এনেকুৱা ধৰণৰ কোনো ব্যৱস্থা নকৰে বৰংছ যিখিনি খালি পদ ৰৈ গৈছে যিখিনি ভ্যাকেন্সিজ ৰৈ যাব সেই ভ্যাকেন্সিজ বিলাকৰ কাৰণে তেও প্ৰত্যেক দুমাহৰ মুৰে মুৰে 2-3 মান্থৰ মুৰে মুৰে তেও কি কৈছে তেও ইয়াৰ বাবে এক্সাম কন্ডাক্ট কৰি তেও ভ্যাকেন্সি ক্ৰিয়েট কৰিব ঠিক আছে সো টেনশন লব লাগি একো কথা নাই এক্সামৰ কাৰণে প্ৰিপাৰেচন কৰি গলে হল আৰু এক্সামৰ কাৰণে প্ৰিপাৰেচন কৰি যোৱাৰ কাৰণে আমি আদতে কৈছে সদায় আপোনালোকৰ লগত আছো আৰু যদিহে আপোনালোকে এপিএসসি মে প্ৰিলিমছ ক্লিয়াৰ কৰিছে তেতিয়াহলে আমাৰ এইটো এপিএসসি মেইনছৰ বেচ আছে সেই বেচটো আপোনালোকে এনৰোল কৰি লওক প্ৰাইস এতিয়া বহুতে বেছি কমি গৈছে আৰু ইয়াতে কোড ইউজ কৰিব Y704 ঠিক আছে ঠিক তেনেকে যদিহে মেইনছৰ কাৰণে আপোনালোকে বলে মোৰ প্ৰিপাৰেচন সম্পূৰ্ণ হৈছে এতিয়া মই মক কৰিব লাগে তেতিয়াহলে আপোনালোকে এই যে আমাৰ এপিএসসি মেইনছৰ যে মক টেষ্ট সিৰিজ এইটো আপোনালোকে জয়েন কৰিব পাৰে ইয়াতে 12খনকৈ ফুল লেংথ মক টেষ্ট পাব প্লাস 200টাকৈ ইয়াতে মডেল আনসাৰ পাই যাব মডেল আনসাৰ 200টাকৈ মডেল আনসাৰ ক্যান ইউ জাস্ট ইমাজিন ঠিক আছে আৰু তাইৰ লগতে যদিহে আপুনি সম্পূৰ্ণ নতুনকৈ আহিছে আমাৰ চেনেলত বা আপোনালোকে বিচাৰি আছে যে এপিএসসি 2024-25 ৰ কাৰণে প্ৰিপাৰেচন কৰাৰ কাৰণে তেতিয়াহলে আমাৰ ফাউন্ডেশন বেচ যেটো আছে ফাউন্ডেশন বেচটো জয়েন কৰি লব পাৰে তাইৰ লগতে যদিহে ভাবিছে কিবা কিতাপৰ কাৰণে তেতিয়াহলে এই আমাৰ কিতাপবিলাক আপোনালোকে লৈ লব পাৰে কোড ইউজ কৰিব Y704S ঠিক আছে যদিহে আমাৰ এপটো এতিয়ালৈকে ডাউনলোড কৰা নাই এতিয়া এপটো ডাউনলোড কৰি লব লিংকত আপোনালোকে ডেসক্ৰিপচন বক্সত লিংক এটা পাব নয়নজ্যোতি হৈকিয়া বুলি সেই লিংকটো ক্লিক কৰি আপোনালোকে আমাৰ যে এপ আছে এই এপটো আপোনালোকে জয়েন হ'ব পাৰিব বা এই এপটোত আপোনালোকে সকলো বস্তু পাই যাব যদি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি লব যদি ভিডিওটো চাই ভাল পায় লাইক কৰিব শেয়াৰ কৰিব কমেন্টত আপোনালোকে কোৱেৰিজ কৰিব পাৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিব দ্যাটস অল ফৰ টুডে থ্যাংক ইউ এভৰিওয়ান বাই বাই